আগৰ কথা কৈছে আহি মই পাপৰি উছৰলৈ আহিছো পাপৰি সংযুক্ত হৈ আছে মোৰ গতে পাপৰি নিউজ ডেস্কৰ আছে খেউটি আপডেট কি আছে আহি পাপৰি উছৰলৈ আৰু খেউটি আজি পৰিসংখ্যা মই আকৌ এবাৰ স্পিনত দিবলৈ অনুৰোধ কৰিলো ৰাজস্থানত 199 খন আখনৰ 199 খন আখনৰে আমাৰ হাতত তথ্য আছে আৰু ইয়াত 108 খন আখন কিছু সংখ্যা বৃদ্ধি পাইছে 108 খন আখনত বিজেপি অগ্ৰগতি লাভ কৰিছে 74 খন আখনত কংগ্ৰেছে অগ্ৰগতি লাভ কৰিছে অন্যান্য 17 খন আখনত অগ্ৰগতি লাভ কৰি আছে গতিকে 108 খন আখন খুব যি মেজিক নাম্বাৰ 100 100তকৈ খুব বেছি নহয় 8 খন আখনত অগ্ৰগতি লাভ কৰি আছে ইয়াৰ বিপৰীতে মধ্যপ্ৰদেশৰ পৰিসংখ্যা বিজেপি যথেষ্ট শক্তিশালী স্থিতি লৈছে বিজেপি মধ্যপ্ৰদেশত 152 খন আখনত অগ্ৰগতি লাভ কৰি আছে কংগ্ৰেছে 77 খন আখনত অগ্ৰগতি লাভ কৰিছে অন্যান্য এখন আখনত অগ্ৰগতি লাভ কৰি আছে ঘনাই ৰিশ্ৰপত সলনি হৈছে ছত্তীশগড়ৰ আজি হিচাপ খুব ঘনাই সলনি হৈছে আজি পুৱাৰ ভাগত প্ৰথমতে দেখিব পোৱা গৈছিল কংগ্ৰেছ শক্তিশালী স্থিতিত আছিল বিজেপি এবাৰ আগবাহিল কংগ্ৰেছ পুনৰ আগবাহিল আৰু এবাৰ বিজেপি কিছু শক্তিশালী স্থিতিত আছে 56 খন আখনত 90 খন আখনৰ ভিতৰত ইয়াত 45 হাফ হৈ 46 খন আখন লাগে মেজিক নাম্বাৰ আৰু 56 খন আখন অৰ্থাৎ মেজিক নাম্বাৰতকৈ 10 খন আখন বেছি এই মুহূৰ্তত বিজেপিৰ অগ্ৰগতি তেলেঙ্গানাৰ আপডেট আছে এই মুহূৰ্তত তেলেঙ্গানাৰ কেবাটাও খবৰ আছে তেলেঙ্গানাত যি দেখিবলৈ পোৱা গল যে কংগ্ৰেছ অতি শক্তিশালী স্থিতি ইতিমধ্যে লৈছে আৰু কংগ্ৰেছৰ কৰ্মীসকলে নেতাসকলে বিজয় উৎসৱ ইতিমধ্যে আৰম্ভ কৰিছে তেওঁলোকে বাই বাই কেচিআৰ বুলি তেওঁলোকে ধনী দিবলৈ আৰম্ভ কৰিছে আৰু ৰেৱত ৰেড্ডীৰ ঘৰৰ সন্মুখত যথেষ্ট সংখ্যক সমবেত হৈছে এয়া ক্ৰমাৎ ভিৰ বাঢ়িছে পুৱাৰ ভাগৰ পৰা আমি যেতিয়া আলোচনা কৰি আছো তেতিয়া খুব কম সংখ্যক লোক আছিল এতিয়া ক্ৰমাৎ ভিৰ বাঢ়িছে বাস সাজু হৈ আছে কংগ্ৰেছৰ বিধায়ক সকলক এক দূৰৱৰ্তী স্থানলৈ লৈ যোৱা হ'ব খুব সম্ভৱ কৰ্ণাটকলৈ লৈ যোৱা হ'ব পাৰে আৰু কৰ্ণাটকৰ এক ৰিজৰ্টত ৰখা হ'ব পাৰে 9 তাৰিখে তেওঁলোকে চৰকাৰ গঠন কৰিব পাৰে বুলি ইতিমধ্যে এটা ইংগিত দি থৈছিল গতিকে 9 তাৰিখলৈকে তেওঁলোকক হয়তো দূৰত ৰাখিব হায়দৰাবাদৰ পৰা তেলেঙ্গানাৰ পৰা বাহিৰত ৰাখিব আৰু তাৰ পাছতহে তেওঁলোকক চৰকাৰ গঠন কৰিবলৈ লৈ আনিব এনে প্ৰস্তুতিও দেখিবলৈ পোৱা গৈছে আৰু এই সমগ্ৰ যি নিৰ্বাচনী প্ৰেক্ষাপট শচীন পাইলট তেওঁ আগবাঢ়ি আছে ৰাজস্থানত কংগ্ৰেছৰ নেতা তেওঁ আগবাঢ়ি আছে আৰু অশোক গেহলট মুখ্যমন্ত্ৰী তেওঁ নিজেও আগবাঢ়ি আছে ৰাজস্থানত দুইজন নেতাই অগ্ৰগতি লাভ কৰিছে ৰাজস্থানৰ দৃশ্যপট আৰু হয়তো কিছু সময় লাগিব সম্পূৰ্ণ স্পষ্ট হ'বলৈ দুপৰীয়াৰ ভাগলৈ কিছু অনুমান কৰিব পৰা যাব আৰু কিছু সময় হয়তো অপেক্ষা কৰিব লাগিব মই পুনৰ এবাৰ আহিছো কংগ্ৰেছৰ প্ৰতিনিধিৰ ওচৰলৈ চাওক এই নিৰ্বাচন যি চাৰিখন ৰাজ্য বা মিজোৰাম এই পাঁচখন ৰাজ্যৰ নিৰ্বাচন হ'ল নিৰ্বাচনৰ আচলতে সমগ্ৰ নিৰ্বাচন কেইটা আচলতে ৰাজ্যিক ভিত্তিত হৈছে ৰাজ্যিক ইস্যুবিলাকক লৈ আচলতে নিৰ্বাচন হৈছে অলপ আগতে ৰবিশংকৰ ৰবি ডাঙৰীয়াই ক'লে যে বিজেপিৰ যি কেন্দ্ৰীয় নেতৃত্ব আছে কেন্দ্ৰীয় নেতৃত্বই প্ৰথম অৱস্থাত তেওঁলোকৰ যি স্থানীয় নেতৃত্ব আছে তেওঁলোকক উপেক্ষা কৰি নিৰ্বাচনত নিজেই আচলতে ক্ৰেডিট ল'ব চেষ্টা কৰিছিল কিন্তু শেষত তেওঁলোকৰ যি ৰাষ্ট্ৰীয় নেতৃত্বৰ যি মেজিক সততে কৈ থকা হয় যে মোদী মেজিক সেই মেজিকে কোনো কাম নকৰিলে তাত স্থানীয় এইবিলাক ইস্যু স্থানীয় কিছুমান আঁচনি যিটো শেহতীয়াকৈ যথেষ্ট এটা বেছি বহুলভাৱে দেখা গৈছে যে বিজেপি শাসিত ৰাজ্যসমূহত তেওঁলোকে দৰকাৰ হ'লে ৰাজকোষ উদং কৰি হ'লেও তেওঁলোকে হাজাৰ হাজাৰ কোটি টকা ঋণ লৈ হ'লেও হিতাধিকাৰী সৃষ্টি কৰি হিতাধিকাৰীক নিৰ্বাচন কেন্দ্ৰিক কিছু হিতাধিকাৰী সৃষ্টি কৰি নিৰ্বাচন কেন্দ্ৰিক কিছুমান আঁচনি কিন্তু এনে আপোনালোকৰ নিৰ্বাচনী ইস্তাহাৰ ঘোষণাসমূহ আপুনি এৰাই চলিব বিচাৰিছে নেকি না না মই হেতু কোৱা নাই সিসি ক্ষেত্ৰত বিজেপি কংগ্ৰেছ বুলি দেখিবলৈ পাইছো আপোনালোকৰ যে অলপ পিছপৰি আছে এনেকুৱা নহয় না কংগ্ৰেছ চৰকাৰ দিনত আপোনালোকে প্ৰতিশ্ৰুতি দিছে বা কৰ্ণাটকই হওক এই ৰাজ্যসমূহত আমি দেখিবলৈ পাইছো প্ৰতিশ্ৰুতি পালনো কৰিছিল যিখিনি আজি মধ্যপ্ৰদেশৰ আগৰবাৰ যেতিয়া চৰকাৰ হৈছিল তেতিয়া কমলনাথ ডাঙৰীয়াৰ সময়ত প্ৰায় ২৭ লাখ কৃষকৰ ঋণ মাফ কৰা হৈছিলে কিন্তু মোৰ মূল বিষয়টো হ'ল যে ৰাজকোষৰ ধন উদং কৰি কংগ্ৰেছে কোনোদিনে হিতাধিকাৰ সৃষ্টি কৰা নাছিল কাৰণ কংগ্ৰেছ শাসিত ৰাজ্যসমূহত বা আমাৰ অসমত যেতিয়া ১৫ বছৰ কাল কংগ্ৰেছ চৰকাৰ আছিল তাৰ অৰ্থনীতিটো চব চাব কিমান টকা ঋণ আছিল আৰু আজিৰ দিনটোত কিমান টকা প্ৰতি মাহে তেওঁলোকে হাজাৰ হাজাৰ কোটি টকা ঋণ ল'বলগীয়া হৈছে কেৱল হিতাধিকাৰী আঁচনিবিলাক সৃষ্টিৰ নামত আৰু অসমত প্ৰায় আজি প্ৰায় 70 লাখ পৰিয়ালে হিতাধিকাৰী আঁচনিৰ উপৰত আশা কৰি থাকিব লাগে আছে প্ৰতিমে গতিকে এটো অতিকে দুৰ্ভাগ্যৰ কথা কাৰণ তেওঁলোকে যি ক'লে এই মুহূৰ্তত আপোনাক ৰাখিছো আপোনালোকৰ এটা গুৰুত্বপূৰ্ণ খবৰ আছে আপোনালোকৰ এটা গুৰুত্বপূৰ্ণ খবৰ আছে ইন্ডিয়া এলায়েন্সৰ আপোনালোকৰ এলায়েন্স ইন্ডিয়াৰ বৈঠক আহ্বান কৰিছে 6 ডিসেম্বৰত দিল্লীত কন্তে কমৰ পূৰ্বে সোনিয়া গান্ধী আৰু মল্লিকাৰ্জুন খাৰ্গে দুইজনৰে বাৰ্তালাপ হৈছে ৰাষ্ট্ৰীয় সভাপতি মল্লিকাৰ্জুন খাৰ্গে ইতিমধ্যে ইন্ডিয়াৰ যিসকল অংশীদাৰ আছে তেওঁলোকলৈ ফোন কৰিছে তেওঁলোকৰ নেতাসকলৰ সৈতে কথা-বতৰা পাতিছে আৰু 6 ডিসেম্বৰত এখন বৈঠকৰ আয়োজন কৰিছে এই বৈঠকত নতুন দিল্লীৰ বৈঠক অনুষ্ঠিত হ'ব আৰু এই বৈঠকতে পৰৱৰ্তী যি ৰূপৰেখা আছে সেই ৰূপৰেখা তেওঁলোকে নিৰ্ণয় কৰিব কংগ্ৰেছৰ নেতৃত্বত দুখন আসনত এই মুহূৰ্তত তেওঁলোকৰ জয়লাভ হ'ব বুলি তেওঁলোকে দুখন ৰাজ্যত জয়লাভ হ'ব বুলি তেওঁলোকে ধৰি লৈছে আৰু এই বৈঠকৰ আহ্বান জনাইছে কিয়নো ইয়াতে সময়ৰ পূৰ্বে আমি এই দৃশ্য দেখুৱাইছিলোঁ যদিও এই মুহূৰ্তত ছত্তীশগড় ৫৬খন আসনত বিজেপি আগবাঢ়ি আছে ৩২খনত কংগ্ৰেছ কিন্তু খন্তেক সময়ৰ পূৰ্বে ছত্তীশগড়ত কংগ্ৰেছৰ নেতাসকলে কিছু নেতাকৰ্মীয়ে মিঠাই বিতৰণ কৰিছে গতিকে এখন ৰাজ্যও কিবা প্ৰকাৰে হয়তো নিজৰ দখললৈ আহিব বুলি ভাবিছে হয় নিশ্চিতভাৱে ছত্তীশগড়ৰ যেটো আমি এক্সিট পোল বা আগৰ পৰা যিখিনি আমি দেখি আহিছিলোঁ হয়তো কিছু ৰাউন্ডত কেতিয়াবা হয়তো আগবাঢ়ি যায় কিন্তু আমিও ব্যক্তিগতভাৱে ছত্তীশগড়ত যিখিনি কথা পাতিছো আমাৰ দলীয় সতীৰ্থ বা বিভিন্ন মানুহৰ লগত নিশ্চিতভাৱে ছত্তীশগড়খন আমি হেখত গৈ ছত্তীশগড়খন কংগ্ৰেছৰ দখললৈ আহিব কিন্তু সবতছে যেটো ইতিবাচক কথা মই কৈছিল যে তেলেংগানাত ইমান বৃহৎ মেজৰিটিত কংগ্ৰেছ আগবাঢ়ি গল আৰু এটা নতুন দলক যেতে আজি দীৰ্ঘদিন তেলেংগানাৰ যে গঠন হল কেচিআৰৰ বা চন্দ্ৰশেখৰ ৰাও যেতে চৰকাৰ আছিল তাৰ পিছত তেওঁলোকে আকোৱালি ললে কিন্তু কংগ্ৰেছ দলক বিজেপি দলক আকোৱালি লনা হেতু মই কথাটো ইতিবাচক দিশত লৈছো আৰু এই গতেই যে নিৰ্বাচনটো সকলে সেমি ফাইনাল বুলি কৈ আছে কিন্তু এইটো সেমি ফাইনাল বুলি ক'বৰা কিয় আমি কোৱা নাই না আমি সেমি ফাইনাল বুলি কোৱা নাই সেমি ফাইনাল না সেমি ফাইনাল বুলি কিয় ক'ব নোৱাৰে কাৰণ আমাৰ কাৰণে মই কিতে কওঁ না মই দাদা মই এটা লাইন কম খালি মই এটা লাইন কমপ্লিট কৰি লও এটা লাইন কম আমাৰ মই আপনাৰ ওচৰলৈ আহিছো কল্যাণ গৈ ডাঙৰীয়া মোৰ সৈতে বিধায়ক আছে আপোনালোকৰ আৰু সাংসদ দিলীপ হয়গিয়া ডাঙৰীয়া আছে দিলীপ হয়গিয়া ডাঙৰীয়া স্বাগতম জনাইছো বিধায়ক চক্ৰ গগৈ ডাঙৰীয়া আপোনালোকো স্বাগতম জনাইছো চক্ৰ গগৈ ডাঙৰীয়া আপোনাৰ প্ৰথম প্ৰতিক্ৰিয়া কি হ'ব নিৰ্বাচনী ফলাফল পৰিসংখ্যা আপুনি দেখি আছে তিনিখন ৰাজ্যত বিজেপিৰ অগ্ৰগতি আছে এখনত কংগ্ৰেছৰ অগ্ৰগতি এইটো হৈছে আমাৰ বাঞ্ছিত ফল মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ সামগ্ৰিক বিকাশ আৰু উন্নয়ন লগতে আমাৰ স্থানীয় ৰাজ্যৰ যিসকল আমাৰ দলৰ কাৰ্যকৰ্তাৰ তেওঁলোকৰ ঘৰমাত্ৰ শ্ৰম আৰু সাধনাৰ ফচল বুলি আমি ক'ব পাৰোঁ আৰু মধ্যপ্ৰদেশত বিশেষকৈ শিৱৰাজ সিং চৌহানজীয়ে যোৱা দিনবিলাকত তেখেতে যিটো ধৰণে সামগ্ৰিক বিকাশ কৰিলে জনতা কৃষক শ্ৰমিকৰ উন্নয়নৰ কাৰণে যিখিনি কাম কৰি গ'ল তাৰ বাবে আমি আজি বাঞ্ছিত ফল পাইছোঁ তাৰ উপৰিও প্ৰতিশ্ৰুতি কৰিছিলে এই প্ৰতিশ্ৰুতিবিলাক তেওঁলোকে পূৰণ কৰাত এবছৰ বা এমাহত নহয় 5 বছৰ তেখেতলোকে ব্যৰ্থ হোৱাৰ বাবে সমগ্ৰ কৃষক সমাজখনে তেখেতলোকক বয়কট কৰিছে ৰাজনৈতিকভাৱে আৰু সেইকাৰণে আজি ৰাজস্থানতো আমাৰ চৰকাৰ হ'বৰ কাৰণে গৈ আছে তাৰ বিপৰীতে আকৌ ছত্তীশগড়লৈ যদি আপুনি যায় ছত্তীশগড়তো কংগ্ৰেছ চৰকাৰৰ উৎখাত কৰি পুনৰ বিজেপিক প্ৰতিষ্ঠা কৰিবৰ কাৰণে ছত্তীশগড়বাসী ৰাইজে আজি এইবাৰ সংকল্প ল'লে গতিকে এই 4খন ৰাজ্যৰ ভিতৰত 3খনতে আমাৰ চৰকাৰ হোৱাটো একেবাৰে খাটাং কেৱল মাত্ৰ আমি তেলেংগানাত হয়তো অলপ পিছুৱাই আছো বা কিমান হয় হেতু পিছলৈ ক'ব পৰা যাব কিন্তু আমি বাকি 3খন ৰাজ্যত যে আমাৰ চৰকাৰ হ'বটো একেবাৰে নিশ্চিত হয় ৰাকেশ চক্ৰৱৰ্তী স্যাক মই কিয় কৈছো সেমি ফাইনাল বুলি আমি অফিচিয়েলি আমাৰ নৰি নেতৃত্ব কোৱা নাই তো সংবাদ মাধ্যম বা বিভিন্ন সোশ্যাল মিডিয়াত প্ৰচাৰ হৈছে কিন্তু সেমি ফাইনাল বুলি কিয় ক'ব কাৰণ ইন্ডিয়া এলায়েন্সটো গঠন হোৱাৰ বেছি সময় হোৱা নাই এতিয়া যি 2024 যি লোকসভা নিৰ্বাচন আছে সেই লোকসভা নিৰ্বাচনৰ কাৰণে এতিয়া হে ইন্ডিয়া এলায়েন্সে কুচকাজ আৰম্ভ কৰিছে এটা 6 তাৰিখে যি সভা আহ্বান কৰিছে বিভিন্ন কুচকাজ এতিয়া আৰম্ভ হৈছে এই ৰাজ্যকেইখনৰ নিৰ্বাচন সম্পূৰ্ণ স্থানীয় ইস্যু ভিত্তিক নিৰ্বাচন হৈছিল ইয়াত ৰাষ্ট্ৰীয় ইস্যুৱে কোনো ধৰণে কাম কৰাই নাছিল গতিকে ইয়াৰ ফলাফল এতিয়াও বাকী আছে ৰাজস্থানত মোটামুটি নেক টু নেক কন্টেষ্ট হয় মধ্যপ্ৰদেশত তেওঁলোকে কৈছে যে হিতাধিকাৰী আঁচনিৰ ফলত মধ্যপ্ৰদেশত বিজেপি লাভান্বিত হ'ল কিন্তু বাকীখন ৰাজ্যৰ যিটো ট্ৰেণ্ড মই চাইছোঁ বহুত বেছি পৰিমাণে আপুনি বিজেপি ক'ত লাভান্বিত হৈছে সেইটো মই দেখা নাই এক্সেপ্ট মধ্যপ্ৰদেশক বাদ দি তেলেংগানা হওক ছত্তীশগড় হওক বা ৰাজস্থান হওক কোট বিজেপি যেটো মডে ম্যাজিক বা ৰাষ্ট্ৰ প্ৰেক্ষাপটৰ বিজেপি যেটো তেওঁলোকে বিশ্বগুৰু বিশ্বনেতা বিশ্বগুৰু বুলি কৈ থাকে তেওঁলোকৰ সেই ধৰণৰ ম্যাজিক কোট কাম কৰিছে সেইটো কথা দেখিবলৈ বনাই বিজেপি নেতৃত্ব নিজৰ মোৰ সৈতে সংযুক্ত হৈছে কত বিজেপি যে আশ্চৰ্য হোৱা নাই মোৰ সৈতে সংযুক্ত হৈছে দিলীপ শইকীয়া ডাঙৰীয়া স্বাগতম জনাইছো আৰু দিলীপ শইকীয়া ডাঙৰীয়া যত বেলেগ বেলেগ ইস্যু লৈ আপোনালোকে কৈছিলে না আসলতে দেশজুৰি যি নিৰ্বাচনী নাই না ৰাজ্যৰ নিৰ্বাচন ৰাজ্যৰ ৰাজনীতি বেলেগ মধ্যপ্ৰদেশত তেওঁলোকৰ যিবিলাক দুৰ্নীতি কৰাপচন কংগ্ৰেছৰ দিনত হৈছিল দুৰ্ঘটনা হৈছিল ভূপাল গেছ ষ্ট্ৰেটেজিৰ পৰা আৰম্ভ কৰি সেইবিলাকৰ ফল সেইবিলাকৰ বিভীষিকা এতিয়াও মধ্যপ্ৰদেশৰ জনগণে ভোগ কৰে মধ্যপ্ৰদেশখনক তেওঁলোকে সোণৰ কণিৰ পৰা হাঁহ হিচাপে ব্যৱহাৰ কৰিছিল তেওঁলোকৰ দিনত বিজেপিৰ দিনত সাধাৰণ জনতাৰ উত্থানৰ কাৰণে শিৱৰাজ সিং চৌহান ডাঙৰীয়াই কাম কৰিছে ৰাজস্থানত মহিলাৰ ওপৰত অত্যাচাৰ দুৰ্নীতি ভ্ৰষ্টাচাৰ ইত্যাদি মানে কোনো তাৰ সীমা সংখ্যা নাই গতিকে ৰাজস্থানৰ মহিলা শক্তি ৰাজস্থানৰ জনগণে কংগ্ৰেছক টাটা বাই বাই দি ভাৰতীয় জনতা পাৰ্টীক আকৌ আঁকোৱালি লৈছে ঠিক তেনেকৈ তেলেংগানাত BRSৰ যি আমি ভয়ংকৰ প্ৰচণ্ড যিটো তেওঁলোকৰ দুৰ্নীতি আছিল তাৰ বিৰুদ্ধে আমি অৱস্থান কৰিছিলোঁ আৰু সেইকাৰণে এইটো BRSৰ আজি মোটামুটি যি তেওঁলোকে অনুমান কৰিছিল এক্সিট পোলবিলাক বা যিবিলাক ৰাজনৈতিক বিশ্লেষকে কৈছিলে যে BRSত আহি তেলেংগানাত BRS আকৌ আহিব কিন্তু তাতেও কিন্তু BRS প্ৰচণ্ড প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে ভাৰতীয় জনতা পাৰ্টী ইয়াৰ কাৰণে হয়তো শ্ৰেয় পাব তাৰ লগে লগে ছত্তীশগড়ত যি আমাৰ কল্যাণমুখী যিবিলাক যোজনা আছিল জনগণৰ দুখীয়া দৰিদ্ৰৰ কল্যাণৰ কাৰণে সেই আঁচনিবিলাক মাজত কংগ্ৰেছ চৰকাৰ অহাৰ পিছত সম্পূৰ্ণ বন্ধ কৰি দিছিল দুৰ্নীতি ভ্ৰষ্টাচাৰ ছানি ধৰিছিল আৰু আজি আকৌ ছত্তীশগড়ত ধন্যবাদ জনাইছোঁ অম্লানজ্যোতি হাতীবৰা হয় এতিয়া আমি যি ৰিজাল্ট দেখিছোঁ আৰু 6 তাৰিখে যি ইণ্ডিয়া এলায়েন্সৰ মিটিঙৰ কাৰণে আহ্বান কৰা হৈছে ইয়াত কিন্তু অসমৰ প্ৰেক্ষাপটত কিছুমান কথা আহি পৰে এতিয়া নকলেও নোৱাৰি কিন্তু সকলোৱে যিটো ডিছকাছ কৰিছে এই বিষয়ে ক'বলৈ যাওঁ কাৰণ এইটো সময়ত এইটো দেখা গৈছিলে যে ইণ্ডিয়া যি এলায়েন্স আছিলে এলায়েন্সত কংগ্ৰেছে যিটো বিগ ব্ৰাদাৰ নীতি ৰিসেন্টলি বহুত বেছিকৈ লৈছিলে ইভেন কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি ডাঙৰীয়া তেখেতেও এটা বিৰূপ মন্তব্য কৰিছিলে আম আদমি পাৰ্টিকে লৈ পেলাই বিৰোধী দলসমূহক কিন্তু যিহেতু আমি এক্সিট প'লে হওক বা তেনেকুৱা ধৰণৰ যি মই এটা খালি খালি এড কৰিম আপোনালোক অহাৰ আগে আগে অখিল গগৈ ডাঙৰীয়া মোৰ সৈতে আছিলে অখিল গগৈ ডাঙৰীয়া দুটা কথা কৈছে যে ৰাজস্থান আৰু মধ্যপ্ৰদেশত কংগ্ৰেছৰ পৰাজয় মানে বিজেপি চৰকাৰত মূল ঘটনা হৈছে কংগ্ৰেছে আক্ৰোশ স্থিতি লৈছিল কাৰাকো আসন এৰি দিয়া নাছিল আৰু কোনো তেওঁলোকৰ অংশীদাৰ যিসকল আছে তেওঁলোকক গুৰুত্ব প্ৰদান নকৰিলে তাৰ কাৰণে অৱস্থা হ'ল অন ৰেকৰ্ড অখিল গগৈ কিছু সময় আগতে কৈছে মধ্যপ্ৰদেশৰ যে কংগ্ৰেছৰ যে অৱস্থা হ'ল ডিউ টু কংগ্ৰেছৰ অহংকাৰ কাৰণে মধ্যপ্ৰদেশ বা ছত্তীশগড় বা ৰাজস্থান ইয়াৰ ভোট শ্বেয়াৰিঙৰ কথা মই অলপ আগত ক'লোৱে যে 40%ৰ ইফালে সিফালে হৈ আছে যদি বিৰোধী দলসমূহ একগোট হৈ পেলাই তাত খেলিলেহেঁতেন এতিয়া চাওক আম আদমি পাৰ্টিৰ কথা ক'ব যে আম আদমি পাৰ্টিয়ে কিয় কংগ্ৰেছৰ লগত নেখেলিলে সেইটো সময়ত এতিয়া কথা হ'ল কি সেইটো সময়ত কংগ্ৰেছে আমাক এইটো বুজাবুজিৰ বাবে আমাক আহ্বানে জনা নাছিলে এখন ৰাজ্যত কোনোবা দুটা মই দলটোৰ নাম পাহৰিছোঁ কোনোবা দুটা দলৰ লগত এলায়েন্সৰ কথা হৈ আছিলে কিন্তু এণ্ড টাইমত গৈ লৈ পেলাই সেই সমাজবাদীৰ লগত আছিলে ইয়েছ চ' এই যে যিটো আকুৰগোজ নীতি ল'লে যে তেওঁলোকৰ ভাল হ'ব বুলি সেই ফলত গৈ লৈ পেলাই আজি আমাৰ যিটো ঐক্যতাত অলপ মানে চেকা হানিবলৈ আৰম্ভ হৈছিলে গতিকে অসমৰ প্ৰেক্ষাপটত যদি আজি যিটো ৰিজাল্ট হৈছে এই ৰিজাল্টটো চাই পেলাই যদি কংগ্ৰেছে বিগ ব্ৰাদাৰৰ নীতিটো পৰিহাৰ কৰে আৰু আমি যদি একত্ৰিতভাৱে 2024 ইলেকশ্যন ভাৰতৰ লগতে অসমতো যদি আমি পাৰ্টি প্ৰক্ষেপ কৰোঁ নিশ্চয়কৈ আমাৰ ভাল হ'ব আমি নিশ্চয়কৈ আগবাঢ়ি আপোনালোকে ভাল মানে এই মুহূৰ্তত কংগ্ৰেছে নিজে অকলে সকলো ৰঞ্জিকিম বুলি ভাবি ল'লে নহ'ব বুলি আপুনি ক'ব বিচাৰিছে দিগন্ত কল্যাণ ডাঙৰীয়া মোৰ সৈতে সংযুক্ত হৈছে তিনিখন ৰাজ্যত আপোনালোক আগবাঢ়ি আছে এখনত আপোনালোক পিছ পৰি আছে আৰু এই কথাটো এটা স্পষ্ট হৈ পৰিছে যে ৰাজস্থান আপোনালোকৰ কিছু প্ৰতিদ্বন্দ্বিতা এতিয়াও হয়তো আৰু কিছু সময়লৈকে থাকিব মধ্যপ্ৰদেশ আপোনালোকৰ হাতলৈ আহিব আৰু শেহতীয়াকৈ যোৱা আধা ঘণ্টা সময়ৰ ভিতৰত আপোনালোকৰ ছত্তীশগড়ত ফলাফল কিছু ভাল হৈছে এই ৰাউণ্ডকেইটাত হয়তো আপোনালোকে যথেষ্ট ভোট পাইছে এতিয়া তেলেংগানা আপোনালোকৰ বিশেষ প্ৰতিদ্বন্দ্বিতা নাই গতিকে তাত BRS আৰু কংগ্ৰেছ অতি শক্তিশালী স্থিতি তেলেংগানাত দিগন্ত কলিতা প্ৰথমে এটা কথা আপোনালোকক সকলোকে জনাওঁ যে অসমৰ ৰাইজক ভাৰতবৰ্ষৰ ৰাইজক আমি সন্মান জনাইছোঁ যি মেণ্ডেট দিয়া আৰম্ভ কৰিছে আৰু প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াৰ ওপৰত ভাৰতবৰ্ষৰ জনতাৰ যিটো বিশ্বাস যিটো মৰম যিটো ভাল পোৱা সেইটো আজি প্ৰমাণিত হ'ল সকলোৱে ভাবি আছিল বিৰোধীয়ে যে মুডি ধৌ বিৰোধী এটা ধৌ আকৌ ভাৰতবৰ্ষ ৰাইজে তেওঁলোকে হেতু বিপক্ষে মেন্ডেট পাব কিন্তু আজি চাও আজি মধ্যপ্ৰদেশৰ ৰাজ্যত আমি তিনিবাৰ এজন মুখ্যমন্ত্ৰী আছে মাজত আকৌ ৩ বছৰ থাকি আকৌ এবাৰ তেওঁ ফিফথ টাইম আকৌ সৰকাৰখন ভাৰতীয় জনতা পাৰ্টিৰ সপক্ষে গৈছে ৰাজস্থানত আপুনি চাওক আজি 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 ছত্তীশগড়ৰ দৰে জায়গা ঠাইত আজি উলুটা এটা পৰিবেশ এটা হ'বলৈ গৈছে মূলতে যোৱা ৰাজ্য যোৱা বিধানসভা নিৰ্বাচন গিতা যিকিখন ৰাজ্যত হৈছে এখনতো ভাৰতীয় জনতা পাৰ্টি নাছিল মধ্যপ্ৰদেশত আমাৰ নাছিল মেজৰিটি তেওঁলোকে পাইছিল ৰাজস্থান আমাৰ নাছিল ছত্তীশগড়টো আমাৰ নাছিল তেনেস্থলত আজি পাঁচখন ৰাজ্যৰ ভিতৰ তিনিখন ৰাজ্যত অগ্ৰগতি যি দিক দেখিবলৈ পাইছো হসাকৈ আমি গৌৰৱ অনুভৱ কৰিছো আৰু আমি আনন্দিত আৰু দুগুণ উৎসাহে অনাগত দিনত আমি কাম কৰাৰ এটা শক্তি পাম আৰু ভাৰতবৰ্ষৰ জনতাক সেৱা কৰাৰ যি মানসিকতা ভাৰতীয় জনতা পাৰ্টিৰ আছে সেইটো এটা বাস্তৱত ৰূপায়ণ হ'ব আৰু আমি এটা খুব ভাল লাগিছে যে যি ধৰণে বিৰোধীয়ে আমাক কৈছিল যে একেবাৰে তেখেতকলে নিশেষ কৰি পেলাব কিন্তু আজি ভাৰতবৰ্ষৰ জনতাই ৰায়দান দিছে ভাৰতীয় জনতা পাৰ্টিৰ সপক্ষে প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াৰ ওপৰত থকা বিশ্বাস আৰু নেতৃত্বৰ প্ৰতি থকা বিশ্বাস আজি প্ৰমাণ কৰিলে যে পুনৰবাৰ যি সেমি ফাইনেলৰ কথা কৈ আছিলোঁ যে সেমি ফাইনেল আমাৰ ভাল হ'বই আৰু আমি 24 লোকসভা নিৰ্বাচনটো ভাল ফলাফল দেখাব পাৰিম বুলি আমি আত্মবিশ্বাসী হয় ধন্যবাদ জনাইছো আৰু পাঠৰ চলে গৈছো পাঠ আপুনি যদি শুনি আছে পাঠৰ জৰিয়তে আমি হেউতি আপডেট লবলৈ যত্ন কৰিম হয় পৰাগ মই মেজিক ওয়ালৰ যোগেদি কিছু বিশ্লেষণ আগবঢ়াম মই এতিয়া মেজিক ওয়ালত উলিয়াই থৈছো মধ্যপ্ৰদেশৰ কিছু তথ্য মই উলিয়াই থৈছো যদি তথ্যখিনি দেখা পাইছে ওবিসি ডমিনেটেড মধ্যপ্ৰদেশৰ আসন কিখনত ফলাফল কেনে ধৰণৰ হল ওবিসি ডমিনেটেড আসন কিখন মই সেই কাৰণ উলিয়াই থৈছো কাৰণ বিৰোধীয়ে বিশেষকৈ কংগ্ৰেছে জাতিগত জনগণনাৰ কথা কৈ ভোটাৰ সকলক আকৃষ্ট কৰিব বিচাৰিছিল বিশেষকৈ বিজেপিৰ যি হিন্দুত্বৰ ৰাজনীতি সেই হিন্দুত্বৰ ৰাজনীতিক এই জাতিগত জনগণনাৰ ৰাজনীতিৰে বা সেই ধৰণৰ প্ৰতিশ্ৰুতিৰে প্ৰত্যাহ্বান জনাবলৈ চেষ্টা কৰিছিল কিন্তু ওবিসি অধ্যুষিত আসনসমূহত বিজেপিৰ পৰিসংখ্যা চাওক 50খন আসন জয়লাভ কৰাৰ দিশে মধ্যপ্ৰদেশৰ ওবিসি অধ্যুষিত আসন কেইখনত আৰু তেওঁলোক আগবাঢ়ি আছে প্লাস 46 অৰ্থাৎ 46খন আসনত তেওঁলোক ওবিসি ডমিনেটেড আসন কেইখনত আগবাঢ়ি আছে কংগ্ৰেছে জাতিগত জনগণনাৰ প্ৰতিশ্ৰুতি দি কিন্তু তেওঁলোক বিপৰ্যয়ৰ সন্মুখীন হ'ল -41 তেওঁলোক 41খন আসনত পিছ পৰি থাকিল অৰ্থাৎ 2018 চনতকৈ 41খন আসনত পিছ পৰি থাকিল কংগ্ৰেছ আৰু 46খন আসনত এই মুহূৰ্তত তথ্য আপডেট হৈছে এখন আসন পুনৰ সংযোজিত হৈছে গতিকে 46খন আসনত +46 আগবাঢ়ি থকা পৰিলক্ষিত হ'ল বিজেপি ইয়াৰ পৰা এটা কথা প্ৰতিমান হয় যে ৰাহুল গান্ধীৰ নেতৃত্বত জাতিগত জনগণনাৰ এক প্ৰতিশ্ৰুতি প্ৰদান কৰা হৈছিল বা এক নেৰেটিভৰ সৃষ্টি কৰা হৈছিল সেই নেৰেটিভে কাম নিদিলে মধ্যপ্ৰদেশৰ ৰাইজে সেই নেৰেটিভ গ্ৰহণ নকৰিলে অন্য ৰাজ্যৰ বেলিকা যদি ৰাজস্থানৰ কিছু পৰিসংখ্যা চোৱা যায় ৰাজস্থানৰ ৰাইজে জাতিগত জনগণনা কেনেদৰে গ্ৰহণ কৰিছে ৰাজস্থানৰ মই কিছু বিশ্লেষণ আগবঢ়াব বিচাৰিম ৰাজস্থানতো বিজেপি জয়ৰ দিশে অগ্ৰসৰ হৈছে ৰাজস্থানৰ পৰম্পৰা কথা ক'ব লাগিব ৰাজস্থানত যেহেতু ৰাজস্থানৰ ৰাইজে প্ৰতি ৫ বছৰৰ মূৰে মূৰে চৰকাৰৰ পৰিৱৰ্তন কৰে আৰু এইবাৰো সেই ধাৰাই বহাল থকা পৰিলক্ষিত হ'ল কিন্তু মূলতঃ মধ্যপ্ৰদেশত যিটো কথা কৈ থকা হৈছে লাডলি বেহনা আসনি বা লাডলি লক্ষ্মী আসনি সেই আসনিবোৰে সম্ভৱত বিশেষকৈ মহিলা ভোটাৰসকলক আকৃষ্ট কৰিলে প্ৰতিখন ৰাজ্যত দেখা পোৱা গৈছিল 50%, প্ৰায় 50% মহিলা ভোটাৰ্ছ আৰু মহিলা ভোটাৰসকলক কোৱা হয় তেওঁলোকে গোপনে ভোটদান কৰে তেওঁলোকে কাক ভোট দিলে সেই কথা তেওঁলোকে কাকো নজনায় অৰ্থাৎ সুইং কৰাত তেওঁলোকে এক সফল হয় গতিকে মহিলা ভোটাৰসকলক আকৃষ্ট পাঠ আপুনি আকৌ আমাৰ সৈতে অধিক বিশ্লেষণ লৈ সংযুক্ত হওক খুব কম সময়ৰ ভিতৰত আপোনাৰ ওচৰলৈ পুনৰ আহিম কৰ্ণাটক তেলেংগানাৰ গুৰুত্বপূৰ্ণ যি আপডেট আছে এই মুহূৰ্তত যি বাছ আছে সেই বাছ বাংগালুৰুলৈ অৰ্থাৎ কৰ্ণাটকলৈ লৈ যাবৰ বাবে সাজু কৰা হৈছে আৰু ইতিমধ্যেই যি কংগ্ৰেছৰ নেতা আছে কংগ্ৰেছৰ নেতাই স্পষ্ট কৰি দিছে যে যদি পৰিস্থিতি উদ্ভৱ হয় তেনেহ'লে তেলেংগানাত কংগ্ৰেছৰ সকলো বিজয়ী নতুন বিধায়ক আছে বিধায়কসকলক লৈ তেওঁলোকে বাঙ্গালুৰুলৈ ৰাওনা হ'ব আৰু বাঙ্গালুৰুত তাত থাকিব তেওঁলোকে আতিথ্যৰ ব্যৱস্থা কৰিছে ডিকে শিবকুমাৰে কৰ্ণাটকত তেওঁলোকক ৰখা হ'ব ইয়া বাস বিলাসী বাস সাজু কৰি ৰখা হৈছে বাসত তেওঁলোকে জিৰণিলৈ অতি বিলাসী বাস তেওঁলোকে যাব পাৰিব আৰু ইতিমধ্যে এই বাস সাজু হৈ আছে তাজ কৃষ্ণ হোটেলত সাজু হৈ আছে আৰু কংগ্ৰেছে আনুষ্ঠানিকভাৱে প্ৰকাশ কৰিলে যদি পৰিস্থিতিৰ সৃষ্টি হয় তেনে হলে তেওঁলোকে এই যে বিধায়কসকল আছে নতুন বিধায়কসকল জয় হোৱা বিধায়কসকলক লৈ ৰাওনা হ'ব আৰু বাঙ্গালুৰুত তেওঁলোকক ৰাখিব আৰু এই পৰিসংখ্যা তেতিয়া গুৰুত্বপূৰ্ণ হ'ব যদিহে কংগ্ৰেছে নিৰংকুশ সংখ্যাগৰিষ্ঠতা নাপায় বা নিৰংকুশ সংখ্যাগৰিষ্ঠতা পোৱাৰ পাছতো যদি তেওঁলোকৰ দলৰ বিধায়কে বিসম্বাদ কৰে বিদ্ৰোহ কৰে বা তেওঁলোকে ওলাই যাবলৈ চেষ্টা কৰে সেয়া নহ'বৰ বাবে এনে ধৰণে পদক্ষেপ হাতত লৈছে কংগ্ৰেছৰ অহংকাৰৰ কথা কৈছিলো বিজেপিৰ অহংকাৰ কম নহয় যত পাওয়ারত আছে বা বেশি স্ট্রং আছে নিজর যে গুটর যে সাপোর্টিং যে দলবিল আছে যেনেক আকমত অসম গণ পরিষদ আছে আপনি সব এতিয়া বিজেপি প্রেসিডেন্ট কই থাকে আমি এটাই সিট দিম আমি দুটাই সিট দিম মানে কথা হওয়া নাই তো যেতিয়া পার্টি মনত এনেক অহংকার হয় তেতিয়া মধ্যপ্রদেশত তেনেকুৱা ৰিজাল্ট হ'ব তেনেকুৱা গুৰুত্বপূৰ্ণ খবৰ পাপৰি মোৰ হেতে কেবাটা আপডেট লৈ সংযুক্ত হৈছে পাপৰি আমি এই মুহূৰ্তত আপডেট আসলতে কি একক সংখ্যাগৰিষ্ঠতা লাভ কৰা দিখলিতা তেলেংগানাত কংগ্ৰেছ ইতিমধ্যে আপুনি জনাইছে যে কি ধৰণে হৰ্স ট্ৰেডিঙৰ এটা আশংকা কৰা হৈছে তেওঁলোকে তাত ইতিমধ্যে বাস সাজু কৰি থৈছে হোটেল তাত সাজু হৈ আছে কালিৰে পৰা তেওঁলোকে তাত এক প্ৰকাৰ শিবিৰে পাতি লৈছে বুলি ক'ব পাৰি কৃষ্ণ তাজ হোটেলত 60টাকৈ ৰুম তেওঁলোকে বুক কৰিছে আৰু এয়া তেওঁলোকে এটা আশংকা প্ৰকাশ কৰিছে কিন্তু তাৰ সমান্তৰালভাৱে যদি চোৱা যায় এক্সিট পল অনুসৰি ছত্তীশগড় কিন্তু যথেষ্টখিনি এটা উল্লেখনীয় কথা হৈ পৰিছে ছত্তীশগড়ত ৰোমাঞ্চকৰ এখন খেল বুলি ক'লেও ভুল নহয় कारण छत्तीसगढ़ एक्जिट पोल अनुसरी क्या है नेक टू नेक फाइट हम कि बीजेपी बहुत आगे गई मैं मणि भट्टर ऊरलो आम यह मुहूर्त अपना ऊर मैं छत्तीसगढ़ विषय लो मणिदा कारण छत्तीसगढ़ आम एक्जिट पोल अनुसरी देखी 2018 इतना जथेष्टि उत्थान बीजेपी नेक टू नेक फाइट हम कि इमानखिनि आगे जा हठात है 2018 सन 68 आसन कांग्रेस जिकिल 15 बीजेपी এইবার तारे 20 आसनतो यदि कांग्रेस हारे তথাপিও সরকার গঠন করার সম্ভাবনা আছিল আর পুয়া যেতিয়া কাউন্টিং আরম্ভ হল তেতিয়া সেই দিকতে গৈ আছিল ফলাফল কিন্তু এতিয়ালৈকে পাঁচবার ট্রেন্ড সলনি হয়েছে পাঁচবার যদি কিবা আকর্ষণীয় বলি কয় ক্রিকেটতকে আকর্ষণীয় হয়েছে এইবাৰৰ লোকসভাৰ যে সেমিফাইনাল এইবাৰ আটাইতকৈ আকৰ্ষণীয় খেল দেখুৱাইছে ছত্তীশগড়ে ঠিক আৰু সেইভাবে মই আপোনাৰ ওচৰলৈ ছত্তীশগড় প্ৰসংগটো লৈ আহিছিলোঁ কাৰণ ছত্তীশগড় ইমান আকৰ্ষণীয় হৈ পৰিছে আমি যদি এমপিৰ কথা কওঁ মধ্যপ্ৰদেশৰ যদি কথা কওঁ তেতিয়াহ'লে তাত দেখিবলৈ পোৱা গৈছিল আপোনাৰ হিয়া এটা আমি এটা পৰিষ্কাৰ ছবি নেক টু নেক ফাইট হ'ব তাতো বিজেপি একে ধৰণৰ দেখিবলৈ পোৱা গ'ল ৰাজস্থানৰ প্ৰসংগ এইবাবে নানো কাৰণ ৰাজস্থানত এটা পৰম্পৰা আছে সেই অনুপাতে ভালু খোৱা দেখিবলৈ পোৱা গৈছে কিন্তু আপুনি কোৱাৰ দৰে খেলতকৈ ৰোমাঞ্চকৰ এতিয়া ছত্তীশগড় খেলতকৈ ৰোমাঞ্চকৰ ছত্তীশগড় মধ্যপ্ৰদেশত এবাৰ সিঙ্গল হ্যান্ডেডলি কমলনাথে লৈ গৈছিল কিন্তু কমলনাথে শেষ ৰক্ষা কৰিব নোৱাৰিলে বোধ হয় নোৱাৰিব ট্ৰেণ্ড অলৰেডি সেট হৈ গৈছে ইয়াতকৈ বিশেষ পাৰ্থক্য বা ব্যতিক্ৰম আৰ নহব মধ্যপ্ৰদেশ ৰাজস্থান অলৰেডি কংগ্ৰেসেৰ হাতৰ পৰা গোল ছত্তীশগড়ও অলমোস্ট গোল বলে কব লাগিব কিন্তু তেওঁলোকে উলট ফের করিলে তেলেঙ্গানাত অভাবনীয় বিজয় বলে কব লাগিব টিআরএসের হাতর পৰা দখল কৰি আনিছে বিজেপিয়ে বৰ বেছি সুবিধা কৰিব নোৱাৰিলে তেলেঙ্গানাৰ ৰিজাল্টে কিন্তু এটা কথা দক্ষিণত বিজেপি অলমোস্ট সুবিধা গ্ৰাউন্ড কৰিব নোৱাৰিব যেন ধাৰণা হৈছে আৰু এতিয়ালৈকে দেখিবলৈ পোৱা গৈছে তেনুকা ধৰণে এটা এখন ছবি দেখিবলৈ পোৱা গৈছে বৰ বিশেষ এটা আমি এই মুহূৰ্তত কৈছো যে কংগ্ৰেছৰ কথা কৈছো সংখ্যাগৰিষ্ঠতা লাভ কৰি যোৱাৰ পথত আচলতে তেলেংগানা প্ৰসংগ আমি ইতিমধ্যে কৈছোৱে বা পৰাগমণি আদিত্য ইতিমধ্যে কৈছে কেনেকৈ তাত সকলোখিনি সাজু হৈ আছে কিন্তু মধ্যপ্ৰদেশৰ কথা আমি কৈছো যে কংগ্ৰেছৰ ওপৰত সেই বিশ্বাসখিনি আচলতে ৰাইজৰ নোহোৱা হৈ গ'ল কাৰণ মাজত এবাৰ বিসম্বাদ হ'ল মাজত তেওঁলোকৰ বিশ্বাসঘাতকতা কাৰবাৰ তাৰপিছত শিৱৰাজ সিং চৌহান গতিকে এই গোটেইখিনি যেতিয়া ভাবা যায় তেতিয়া তাত দেখিবলৈ পোৱা গৈছে যে ৰাইজৰ সেইখিনি বিশ্বাস যেন কংগ্ৰেছৰ পৰা উঠিল আৰু এটা পুনৰ আমি যদি মধ্যপ্ৰদেশলৈ আহোঁ যে প্ৰতিষ্ঠান বিৰোধী কথা কৈ থকা হৈছে কিন্তু সেই ধৰণে কাম নকৰিলে মধ্যপ্ৰদেশৰ কথা কৈছোঁ আপোনাৰ ওচৰলৈ আহিছোঁ 3+1 হৈ আছে তপন ডেফিনেটলি বিজেপিৰ কাৰণে ভাল এই নিৰ্বাচনটো এতিয়ালৈকে কাৰণ তেওঁলোকে বিশেষকৈ ছত্তীশগড়ত কামবেক কৰিছে ছত্তীশগড়ত গঠন হোৱাৰ পৰাই বিজেপি শাসনত আছিল কিন্তু যোৱাবাৰ ছত্তীশগড়ত বিজেপি হেৰুৱাব লগা হ'ল কিন্তু এবাৰ ছত্তীশগড়ত বিজেপি কামবেক কৰাৰ যথেষ্ট থল আছে আৰু এই যিটো এতিয়া লিডিং ট্ৰেণ্ড চলি আছে সেইমতে ছত্তীশগড়ত বিজেপিৰ শাসন আহিব বিজেপি চৰকাৰলৈ আহিব কিন্তু মধ্যপ্ৰদেশত যি ধৰণে কৈ থকা হৈছিল শিৱৰাজ সিং চৌহান আতৰি যাব নেকি কংগ্ৰেছ আহিব নেকি আগৰ দৰে কিন্তু মধ্যপ্ৰদেশত কংগ্ৰেছক এবাৰ যেটো একদম ডেসিমেটেড কৰি দিয়া বুলি কয় বিধ্বস্ত কৰি দিছে বিজেপিয়ে 150ৰ অধিক আসনত তেতিয়ালৈকে বিজেপিয়ে লিড লৈ আছে আৰু মামা বুলি যি পৰিচিত অসমত যেনেকৈ হিমন্ত বিশ্ব শৰ্মা মামা তেনেকৈ মধ্যপ্ৰদেশৰ মামা শিৱৰাজ সিং চৌহানৰ নেতৃত্বত এতিয়া হাগিনসকলে মামা সম্পূৰ্ণৰূপে এটা ডাঙৰ উপহাৰ দিবলৈ আগবাঢ়িছে মধ্যপ্ৰদেশত বিশেষকৈ কন্যা ভাগিনসকলে যি লাডলি বেহেনা আঁচনি আছিলে সেই আঁচনিৰ পৰিপ্ৰেক্ষিতত মধ্যপ্ৰদেশত যথেষ্ট বিজেপিৰ উত্থান হৈছে 150ৰ অধিক আসনত তেতিয়ালৈকে আগবাঢ়ি আছে তেলেংগানাত বিআৰএসৰ পৰাজয় হোৱাটো প্ৰায় নিশ্চিত হৈছে বৰ্তমানলৈকে যেটো ট্ৰেন্ড তেলেংগানা যেতিয়া গঠন হৈছিল 2009 চনত তেতিয়াৰ পৰাই বিআৰএস তাতে শাসনত আছিলে কেচিয়াৰৰ শাসনত আছিলে তিনিবাৰৰ তেওঁ কন্টিনিউ মুখ্যমন্ত্ৰী হৈছে তেওঁৰ কন্যাও এবাৰ নিৰ্বাচনী যুঁজত আছে কিন্তু তেলেংগানাত কংগ্ৰেছ কামবেক কৰিছে আৰু কংগ্ৰেছৰ কাৰণে এটো এটা ভাল খবৰ ধন্যবাদ জনাইছো কল্যাণ গগৈ ডাঙৰ আপোনাৰ ধন্যবাদ আজি ডটত মই আজি এই মুহূৰ্তত মই বৰ বেছি যুক্তি তৰ্ক কৰিব খোজা নাই আজি ভোট গণনাৰ দিন আজি ফলাফলে সকলো কথা কব আজি